নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। কম্পিউটাৰ জিকেৰ অন্য এটি খণ্ড আপোনালোকৰ বাবে লৈ আহিছোঁ। আগন্তুক অসম পুলিচ, ATPFO বা অন্যান্য সকলো এক্সামৰ কাৰণে আপোনালোকে এই ছেশ্যনটো চাব পাৰিব। আহক এতিয়াটো আৰম্ভ কৰোঁ। আমাৰ প্ৰথম প্ৰশ্নটো, USB ষ্টেণ্ডছ ফৰ, USBৰ ফুল ফৰ্মটো কি? তো ইয়াৰ ফুল ফৰ্ম হৈছে ইউনিভাৰ্চেল ছিৰিয়েল বাছ, এইটো ইয়াৰ ফুল ফৰ্ম। এইবাৰ প্ৰশ্নটো, হোৱাট ইজ দ্য বেছ অফ ডেচিমেল নাম্বাৰ ছিষ্টেম? তো ডেচিমেল নাম্বাৰ ছিষ্টেম ইয়াৰ বেছটো কি, ভেটিটো কি? তো ইয়াৰ ভেটিটো হৈছে 10। এইবাৰ প্ৰশ্নটো, হুইচ অফ দ্য ফলোয়িং ইজ অলছ' নউন এজ ৰিড ৰাইট মেমৰি? তো ৰিড ৰাইট মেমৰি বুলি কোনটোক জনা যায়, ৰোম, ৰেম, HDD নে DVD? তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ৰেম, অৰ্থাৎ ৰেণ্ডম একচেছ মেমৰি। তো ইয়াতে প্ৰথমতে আছে ৰোম, ৰোম মানে হৈছে ৰিড অনলি মেমৰি। ইয়াৰ পিছত HDD আছে, হাৰ্ড ডিস্ক ড্ৰাইভ ইয়াৰ ফুল ফৰ্ম। আৰু লাষ্ট আছে DVD, DVDৰ ফুল ফৰ্ম হৈছে ডিজিটেল ভাৰ্চেটাইল ডিস্ক। তো ইয়াৰ আগত আমি আলোচনা কৰিছোঁ CDয়ে কিমানখিনি ডাটা সঞ্চয় কৰিব পাৰে। তো DVDয়ে কিমান সঞ্চয় কৰিব পাৰে? DVDয়ে 4.7 GB পৰ্যন্ত সঞ্চয় কৰিব পাৰে। তো DVDৰ ফুল ফৰ্মৰ ক্ষেত্ৰত আমি ডিজিটেল ভাৰ্চেটাইল ডিস্কৰ উপৰিও ডিজিটেল ভিডিঅ' ডিস্ক বুলিও ক'ব পাৰোঁ। তো এইবাৰ প্ৰশ্নটো, UPS ষ্টেণ্ডছ ফৰ, UPSৰ ফুল ফৰ্মটো হৈছে আনইণ্টাৰাপ্টেড পাৱাৰ ছাপ্লাই। অপশ্যন নম্বৰ 1টো ইয়াৰ শুদ্ধ উত্তৰ। আৰু UPSটো বিশেষকৈ পাৱাৰ ছাপ্লাইৰ কাৰণে ব্যৱহাৰ হয়। কম্পিউটাৰটো অকণমান সময় যদি বাহিৰৰ পৰা অহা পাৱাৰ ছাপ্লাই বন্ধ হয়, তেনে ক্ষেত্ৰত ইয়াতে UPSত বেটাৰী থাকে। এই বেটেৰীয়ে অকণমান সময় বেকআপ দিয়ে যাতে কম্পিউটাৰটো ডাইৰেক্টলি বন্ধ হৈ নাযায়। ইয়াৰ ছিষ্টেমেটিকেলি বন্ধ কৰাৰ কাৰণে অকণমান সময় পোৱা যায় UPSৰ বাবে। তো আমাৰ এইবাৰ প্ৰশ্নটো, 1 TB ইকুৱেলছ টু, তো 1 TBত কিমান থাকে বা কাৰ সমান? 1 TB কাৰ সমান? 1024 GBৰ সমান। 1024 GB, TB মানে কি? টেৰাবাইট, TERABYTE। ঠিক তেনেকৈ ইয়াৰ পিছত যিটো টেৰাবাইটতকৈ সৰু একক, সেইটো হৈছে জিবি, জিবিৰ ফুল ফৰ্ম হৈছে গিগাবাইট। তো এফালৰ পৰা মই আপোনালোকক গোটেইখিনি দেখুৱাই দিওঁ। তো প্ৰথম আহে বাইট, BYTE, তাতকৈ সৰু আছে বিট। ইয়াৰ আগৰ ছেশ্যনত আমি আলোচনা কৰিছোঁ, কিন্তু মেইনলি আমাৰ হিচাপটো আহিব বাইটৰ পৰা, যিটো আমাৰ এক্সামত আহে বাইটৰ পিছত। 1024 বাইট যদি লোক লগায়, এইটো BYTE বাইট, তেনেহ'লে কি হয়, কিলো বাইট হয়, KB হয়। KBৰ অৰ্থ হৈছে কিলো বাইট। ঠিক তেনেকৈ 1024টা যদি KB লোক লাগে, তেনেহ'লে হৈ পৰে MB, MB অৰ্থাৎ মেগা বাইট। আৰু তাৰ পাছত 1024 মেগাবাইট যদি লোক লাগে, তেনেহ'লে কি হৈ পৰে GB অৰ্থাৎ গিগাবাইট। আৰু তাৰ পাছত আহে টেৰাবাইট। তো এইখিনি আছিলে ইয়াৰ মেমৰিৰ একক। তো এইবাৰ প্ৰশ্নটো হৈছে, কম্পিউটাৰ মনিটৰ ইজ অলছ' নউন এজ, কম্পিউটাৰ যিটো মনিটৰ সেইটো অন্য কি নামেৰে জনা যায়? তো সেইটো হৈছে VDU অৰ্থাৎ ভিজুৱেল ডিছপ্লে ইউনিট ইয়াৰ ফুল ফৰ্ম। কম্পিউটাৰ মনিটৰৰ অন্য এটি নাম ভিজুৱেল ডিছপ্লে ইউনিট। তো ইয়াতে অন্যান্য টাৰ্মবিলাক আছে, CCTV, DVD, CD, এইবিলাকৰ ফুল ফৰ্ম আমি আলোচনা কৰিছোঁ। CCTVৰ ফুল ফৰ্মটো কি বাৰু? তো ইয়াৰ ফুল ফৰ্মটো হৈছে ক্লোজড চাৰ্কুইট টেলিভিশ্যন। মনত ৰাখিব, ক্লোজড চাৰ্কুইট টেলিভিশ্যন CCTVৰ ফুল ফৰ্ম। তো ইয়াৰ পিছৰ প্ৰশ্নটো আছিলে VDU ষ্টেণ্ডছ ফৰ, অৰ্থাৎ VDUৰ ফুল ফৰ্ম। অলৰেডি মই আপোনালোকক ক'লোঁ, ভিজুৱেল ডিছপ্লে ইউনিট হৈছে ইয়াৰ ফুল ফৰ্ম। তো এইবাৰ প্ৰশ্নটো চাওক, অকণমান আগতে মই এই টাৰ্মবিলাক আপোনালোকক কৈছিলোঁ, এৰেঞ্জ ইন এচেণ্ডিং অৰ্ডাৰ। এচেণ্ডিং অৰ্ডাৰত সজাব দিছে TB, KB, GB আৰু MB এইকেইটাক। তো ইয়াতে যিটো 3 নম্বৰ অপশ্যন, সেইটো হৈছে শুদ্ধ উত্তৰ। সৰুৰ পৰা ডাঙৰলৈকে সজোৱা হৈছে, আটাইতকৈ প্ৰথমতে আহে KB, তাৰ পাছত আহিছে MB অৰ্থাৎ মেগাবাইট, তাৰ পাছত আহিছে GB আৰু তাৰ পাছত আহিছে TB, টেৰাবাইট, গিগাবাইট, মেগাবাইট আৰু কিলোবাইট এইফালৰ পৰা। তো ঠিক ইয়াতে অলপ আগতে আলোচনা কৰিছোঁ আমি, 1024 কিলোবাইট লোক লাগিলে মেগাবাইট হ'ব, 1 মেগাবাইট হ'ব। ঠিক তেনেকৈ 1024 মেগাবাইট লোক লাগিলে 1 গিগাবাইট হ'ব আৰু তেনেকৈ টেৰাবাইট হ'ব। তো ইয়াৰ আগৰ প্ৰশ্নটোত আমি এচেণ্ডিং অৰ্ডাৰত সজালোঁ, অৰ্থাৎ ইয়াতে সৰুৰ পৰা ডাঙৰলৈকে বুলি ক'ব পাৰোঁ। আৰু এতিয়া এই প্ৰশ্নটো সুধি কৈছে যে এৰেঞ্জ ইন ডিচেণ্ডিং অৰ্ডাৰ, অৰ্থাৎ ইয়াতে ডাঙৰৰ পৰা সৰুলৈকে আমি সজাব লাগিব। তো অলৰেডি আমি চালোঁ, টেৰাবাইটৰ পিছত গিগাবাইট, গিগাবাইটৰ পিছত মেগাবাইট আৰু মেগাবাইটৰ পিছত কিলোবাইট বা আগত আহে। সৰুকেইটা হৈছে টেৰাবাইটতকৈ সৰু গিগাবাইট, গিগাবাইটতকৈ সৰু মেগাবাইট, মেগাবাইটতকৈ সৰু কিলোবাইট আৰু কিলোবাইটতকৈ সৰু BYTE, অকল বাইট, অকল বাইট 1024টা
বাইট লোক লাগিলে কিলো বাইট হয়ে পড়ে। এইবার প্রশ্ন, দ্য প্রিন্টেড আউটপুট ফর্ম এ ফ্রম এ কম্পিউটার ইজ কল্ড। এটা কম্পিউটাৰৰ পৰা প্ৰিণ্ট কৰি যিটো আউটপুট হৈ আহে, প্ৰিণ্টিং হোৱাৰ পিছত এটা আউটপুট আমি পাওঁ, ধৰি লওক প্ৰিণ্ট কৰা কাগজখন, তো সেইটোক আমি কি কওঁ? কপি, ছফ্ট কপি, হাৰ্ড কপি নে পেপাৰ? তো এখন পেপাৰত ধুনীয়াকৈ ফটো এখন প্ৰিণ্ট হৈ আহিছে বা এখন চিঠি প্ৰিণ্ট হৈ আহিছে, সেইটোক আমি কওঁ হাৰ্ড কপি বুলি। আৰু এই কপিবিলাকৰ ছফ্ট কপিবিলাক কম্পিউটাৰৰ ভিতৰত থাকে। সাধাৰণতে ছফ্ট কপিবিলাক এম এছ অফিচ ডকুমেণ্ট হ'ব পাৰে বা পি ডি এফ ডকুমেণ্ট হ'ব পাৰে, এইবিলাক যিটো কম্পিউটাৰ ব্যৱহাৰ কৰিহে আমি চাব পাৰোঁ, সেইবিলাক ছফ্ট কপি। আৰু যিটো অলৰেডি কাগজ এখনত প্ৰিণ্ট হৈ আহিছে, সেইটো হৈ পৰে হাৰ্ড কপি, কাৰণ আমি সেইটো টাচ কৰিব পাৰোঁ। তো এইবাৰ প্ৰশ্নটো, হুইচ জেনেৰেশ্যন অফ কম্পিউটাৰ ইজ ষ্টিল আণ্ডাৰ ডেভেলপমেণ্ট? কম্পিউটাৰ জেনেৰেশ্যনৰ কোনটো জেনেৰেশ্যন এতিয়াও আণ্ডাৰ ডেভেলপড হৈ আছে, অৰ্থাৎ এতিয়াও সেইটো বিকাশ কৰিহে থকা হৈছে? তো সেইটো হৈছে ফিফথ জেনেৰেশ্যন। অলৰেডি ইয়াৰ আগতে আমি জেনেৰেশ্যনবিলাক আলোচনা কৰিছোঁ, ফাৰ্ষ্ট জেনেৰেশ্যনত কোন চনৰ পৰা কোন চনলৈকে বা কোনটো ছিষ্টেম তাতে ইউজ হৈছিলে বা কোনটো জেনেৰেশ্যনত অপাৰেটিং ছিষ্টেম আহিছিলে, তো সেই সকলোবিলাক আপোনালোকে আমাৰ আগৰ ছিজনকেইটাত চাব পাৰে, ডিছক্ৰিপশ্যনৰ লিংক চেক কৰিব। আৰু কম্পিউটাৰৰ ওপৰত এম চি কিউ বা পি ডি এফ কিতাপ যদি আপোনালোকে বিচাৰে, আমাৰ পৰা এইখন কিনি ল'ব পাৰে, মাথোঁ 48 টকা বৰ্তমান। 2000টা কম্পিউটাৰ জিকে প্ৰশ্ন উত্তৰ পাব, কম্পিউটাৰ ফাণ্ডামেণ্টেল, মাইক্ৰ'ছফ্ট অফিচৰ ওপৰত প্ৰশ্ন উত্তৰ আৰু অন্যান্য যিখিনি প্ৰয়োজন হয় আমাৰ কম্পিটিটিভ এক্সামৰ কাৰণে, সেই সকলো টপিক ইয়াতে আপোনালোকে লাভ কৰিব। ডেছক্ৰিপশ্যনৰ লিংক চেক কৰিব অথবা আছাম জিকে PDF.com ভিজিট কৰিব। আমাৰ এইবাৰ প্ৰশ্নটো, হুইচ ৱাজ দ্য মষ্ট পপুলাৰ ফাৰ্ষ্ট জেনেৰেশ্যন কম্পিউটাৰ? ফাৰ্ষ্ট জেনেৰেশ্যন কম্পিউটাৰ আটাইতকৈ পপুলাৰ কম্পিউটাৰটো কি? তো সেই কম্পিউটাৰটোৰ নাম হৈছিলে IBM 1650। তো একচুৱেলি ইয়াতে IBM 1টো নাই, IBM 650 হ'ব লাগে, IBM 650, এইটো ফাৰ্ষ্ট জেনেৰেশ্যনৰ এটা পপুলাৰ কম্পিউটাৰ আছিলে। আৰু কম্পিউটাৰ যিটো ফাৰ্ষ্ট জেনেৰেশ্যন তাতে কি ইউজ হৈছিলে? ভেকুৱাম টিউব ইউজ হৈছিলে এই ফাৰ্ষ্ট জেনেৰেশ্যন কম্পিউটাৰবিলাকত। তো এইবাৰ প্ৰশ্নটো, ফুল ফৰ্মৰ BCD ৰ ফুল ফৰ্ম কি? আমি ইয়াৰ আগৰ এটা ছেশ্যনত অলৰেডি আলোচনা কৰিছিলোঁ, বাইনেৰী কোডেড ডেচিমেল হৈছে ইয়াৰ ফুল ফৰ্ম। আজিৰ ছেশ্যনটোত এইখিনিয়ে আছিলে, নেক্সট ছেশ্যনত আপোনালোকৰ বাবে এম এছ অফিচ, পাৱাৰ পইণ্ট আৰু এক্সেলৰ ওপৰত কি ধৰণৰ প্ৰশ্ন কম্পিটিটিভ এক্সামত আহে তাৰে ছেশ্যন আগবঢ়াম। তো তেতিয়ালৈকে ভিডিঅ'টো নিশ্চয় লাইক কৰি থ'ব আৰু চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।